বৰপেটা ৰোডত 1200 অংগনবাদী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ। অংগনবাদী কৰ্মী সহায়িকাসকলৰ দাবী মানি নললে ভূত বৰ্জনৰ হুংকাৰ। অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননীৰ পৰিৱৰ্তে মজুৰি দিয়াৰ দাবীত বৃহস্পতিবাৰে বৰপেটাৰ উৎস্থিত গোবৰ্ধনা সংহত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে অংগনবাদী কৰ্মী সহায়িকাসকলে। অংগনবাদী কৰ্মী সহায়িকাসকলৰ দীৰ্ঘদিনীয়া দাবী চৰকাৰে পূৰণ নকৰাৰ বাবে ক্ষোভিত হৈ পৰিছে কৰ্মী সহায়িকাসকল। এই গোবৰ্ধনা সংহত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ত তলা ওলমাই কাৰ্যালয়ৰ সন্মুখতেই প্ৰায় 1200 কৰ্মী সহায়িকাই চৰকাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি বিজেপি গো বেক, মন্ত্ৰী অজন্তা নিয়োগ মুৰ্দাবাদ, অসম চৰকাৰ হাই হাই, আমাৰ দাবী মানি লওক, অংগনবাদী কৰ্মী সহায়িকাক মাননীৰ পৰিৱৰ্তে মজুৰি দিয়ক, আমাৰ দাবী ন্যায্য দাবী, নো পে নো ৱৰ্ক আদি বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। চৰকাৰে অংগনবাদী কৰ্মী সহায়িকাৰ দাবী মানি নললে অনিৰ্দিষ্ট কাল তলাবন্ধ আৰু অসহযোগ কাৰ্যসূচী চলাই যাব বুলিও হুংকাৰ প্ৰদান কৰিছে। অংগনবাদী কৰ্মী সহায়িকাসকলে কঠোৰ পৰিশ্ৰমৰ অন্তত মাহেকৰ মূৰত 6500 টকা লাভ কৰা ধনেৰে কৰ্মীসকলৰ পৰিয়াল চলাবলৈ কষ্ট হোৱাৰ লগতে নিজৰ ল'ৰা ছোৱালীক লিখা পঢ়া কৰাব নোৱাৰে বুলিও জানিবলৈ দিয়ে। সেয়ে অতি শীঘ্ৰে অংগনবাদী কৰ্মী সহায়িকাসকলক মাননীৰ সলনি মজুৰি দিয়াৰ বাবে চৰকাৰৰ ওচৰত সজোৰে দাবী উত্থাপন কৰিছে। অংগনবাদী কৰ্মী সহায়িকাসকলৰ দাবী মানি নললে আগন্তুক দিনত ভোট বৰ্জনৰ দৰে কঠোৰ কাৰ্যসূচী হাতত ল'ব বুলিও হুংকাৰ দিয়ে কৰ্মী সহায়িকাসকলে। সেই অংগনবাদী কৰ্মী সহায়িকাসকলৰ যেতিয়ালৈকে মাননীৰ সলনি মজুৰি নিদিয়ে তেতিয়ালৈকে আন্দোলনৰ কাৰ্যসূচী অব্যাহত ৰাখিব বুলিও সকিনি প্ৰদান কৰিছে অংগনবাদী কৰ্মী সহায়িকা সন্থাই। যে আমি আজি জুলাই মাহৰ পৰাই আন্দোলনৰ কাৰ্যসূচী লৈ আছোঁ, কিন্তু এতিয়ালৈ চৰকাৰৰ কোনো চকু খোল খোৱা নাই। চৰকাৰে বহুত আলোচনা বিলোচনাৰ পিছত আমাৰ সঞ্চালক মহোদয়ে বহুত হেৰি দিলে, আশা দিলে যে আমি চৰকাৰক এই কথাখিনি জনাম, কিন্তু এতিয়ালৈ আমি মাজতে 3 মাহ আমি আন্দোলন স্থগিত ৰাখিলোঁ, কিন্তু কোনো কাৰ্যসূচী হাতত নললে। আমাৰ 12 ফেব্ৰুৱাৰীত যিটো বাজেট অধিৱেশন হ'ল তাত আমাৰ মজুৰি বাঢ়িব বুলি আমি মানে বহুত আশাৰে বাট চাই থাকিলোঁ, কিন্তু আমাৰ বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানী আমাৰ কোনো দাবী মানে মানি নললে, আমাৰ সেই অংগনবাদীৰ বিষয়ে কোনো কথাই উল্লেখ নকৰিলে। সেইকাৰণে আমি এতিয়া 13 ফেব্ৰুৱাৰীৰ পৰা আৰু নতুন আন্দোলনৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। অসম আদিত্য, বৰপেটা।